দেখুন পুলিশ তো এক প্রকার প্রস্তুতি অর্থাৎ ট্রেনিং নেইসারিছেন ইয়ে ইন্ডিয়ান পেনল কোর্ড বহি মো পাখে এবে আউ আইপিসি ধার মামলা রুজু হব না বিএনএস রে মামলা রুজু হব কারণ ভারতীয় সংতা অনুসারে মামলা রুজু করা আমাদের লক্ষ্মীসাগর থানার আইআই সি অনেক কবে যে প্রথম মামলা এবং নূ আইন অনুসারে মামলা রুজু করাসার গত অনত্রিশ ছয় জন আমার রুদ্রপ্রতাপ দাস বলে রিপোর্ট করছেন যে তাপাকে কি আক্রমণ করলে বট তা সে थान रिपोर्ट गरेको मना कंटिन्यू धमक दिइकि आसुले सि आज सक्नु आज कि सक्लिमुक धमक देउन रिपोर्ट आज रिसिभ सक्ल रिसिभ कलु रिपोर्टी नारतीय न्याय संहिता अनुसार केसटे केस रेजिस् नै पूर्व धारा দেখিব আজি যাম ৰুজু কৰা আমি যদি দেখিবা ধাৰা শেহে ছি অলিক ফাইভ শে অলিক ওৱান অৰ্থাৎ আমি পূৰ্ব এই ধাৰা গুড়িক কোন ঠাই তাৰ যদি বেচনা কৰিবা তাৰপিছত পূৰ্ব বেআইন অটক যি ফান আই পি চি থ্ৰী ফৰ্টি ৱান চেঞ্জ হৈছি শহে ছবিশ অব্লিক টু কু সেইভাৱে আছল্ট কৰিব অৰ্থাৎ আপোনাক আচল্ট কৰিব তিনিশ তেইছ আই পি চি তিনিশ তেইছ লাগুৰা তাক বৰ্তমান বি এন এছৰে যদি আমি দেখিবা শহে পন্দৰ অব্লিক টু সেইভুলিভাৱে তিনিশ সাত আটেম্প টু মডৰ যদি দেখিবা বৰ্তমান বি এন এছ অনুসাৰে ভাৰতীয় ন্যায় সংহি অনুসাৰে শহে ন সেইভাৱ ভাৱে একাধিক ব্যক্তি সম্প্ৰত থাৰ্টি ফ'ৰ আই পি চি যদি আমি দেখিবা তিনি অব্লিক ফাইভ আৰু সেইভাৱ ভাৱে চাৰ্ফ কটিং কোনো যদি যদি ধাৰু অস্ত্ৰৰে আক্ৰমণ কৰা যায় পূৰ্ব তিনিশ চবিছ ধাৰা আই পি চি অনুসাৰে তিনিশ চাবিছ ধাৰা লাগু এইবাৰ শেহে অথৰ অব্লিক একৰে যো শহে অঠৰ অব্লিক বি এক বি এন এছৰে মামলা ৰুজু কৰা গোটেই হত্যা উদ্যম মামলা কুইকি যেতিবলে মামলা ৰুজু কৰা অভিযোগকু মামলা ৰুজু কৰা আমি যদি দেখা সেই অনুসাৰে মামলা ৰুজু কৰা যুজু কৰিব সৈতে আমি গোটেই পটে দেখুচে যে ধারা যেত বদলি পুলিশ ট্রেনিং নিয়েছেন সেইভাবে ভাবে যে রয়েছে যে লোক মানে সচেতন হওয়ার আবশ্যকতা রয়েছে সেইভাবেভাবে আমি যদি দেখা যে ভারতীয় ন্যায় সংহতা লাগু হওয়া সহাবে বর্তমান মামলা রুজু করাছি তাকে নিয়ে কি আগামী দিনের কিভাবে ভাবে ট্রায়েল করা যাইপার কিভাবে ভাবে